अफम दारुल हबीब जयनगर मदरसा इंडिया आसाम दारुल हबीब जयनगर मदरसा जयनगर मदरसा सब अफम दारुल हबीब जयनगर मदरसा सब ইয়াতে সমান দিন আগত প্ৰগ্ৰাম হৈছে কি প্ৰগ্ৰাম হৈছে বখাৰে খতম হৈছে দুদিনীয়া বখাৰে খতম হৈছে এইটো চাওক এইটো পেণ্ডেল আকৌ এতিয়া ৰৈছে চাওক এতিয়া মাদ্ৰাছা বন্ধ দিছে এইটো চেনেল চাব মাসুদ ইউটিউব চ্যানেল মাসুদ সাবস্ক্রাইব।